কলাকায় আগবহাইছে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক টাটা সম্পন্ন মশালা আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লেটিনা আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। বন্ধ কৰক, বন্ধ কৰক, অন্ধবিশ্বাসৰ মেলা পাতিছে ইয়াত। কিয় হেনকে কয় বাপা? ধৰ্মযুগত গান্ধাৰী। সকলোকে হাতযোৰ কৰি কৈছো, এইবোৰ বন্ধ কৰক। ৰাতিৰ ভাতাঞ্জা এসপা ৰৈছিল, হেকাটা আমাৰ বাবা কেৰপা জয়া সুনিতা বৰী আৰু মই গতাই মাখাই লগ হৈ খাই উঠিলো। আৰু কেইটামান ভাত আছিল, সেইকেইটা ভাত ৰাতিক গেলি পন্তা কৰি খাব খুজিছিলো। তাতে তোৰ হিংসা লাগিল। ছাগলী ডনেশ্যন দিয়া অপৰাধত লকআপত ভৰাই থৈ দিব বাপপেকে, তাৰপিছত সদৰ থানা, তাৰপিছত একেবাৰে নি জেল। হেই, তেতিয়াই হেডমাষ্টৰক লাগিব। কোনো দৰকাৰ নাই, যি হয় হ'ব। আচ্ছা, এই বিয়াখন হ'ল না, লাষ্টত মাষ্টৰ ভাইজনে কান্দা লগলা, নাংমান সময় গেলি বিয়া হৈয়ে গেলা খুৰী। দাদা, এটা চহী কৰা। চহী পুলু শৰ্মা হতে বোলে থানাত কেচ দিছি শুনিছোহে, ইটা কিবা হ'ব না কিয়ে? সোধা পোছাৰ বাবে আমাক থানালৈ নিব পাৰে। আমাৰ তিৰি মানুহ গেলাক উঠাব, মানে থানাক নিব। জানো, মতা মানুহ সোপাক যে নিব খাটাং। আমাৰ বাবাকো নিব নাকি? নিব চাগে, কাৰণ তেখেতসকলেতো বিয়াখন পাতি দিব বিচাৰিছে। মোৰ গতাই মাথা চাথা গৰম হৈ গৈছে যা। ইটা বুঢ়া বাসুদেউ ইয়াৰ কিবা কল্লিহে কৰা। উপায়তো নাই, চাই থাককচোন কি হয়। দেচোন বাবা। মোৰ অলি মনটো আজি ফৰচা ফৰচা লাগি আছে। তোতো ফৰচা ফৰচা লাগছি, মোৰে লাগা নাই। তোমাৰ আৰু কি হ'ল? কেচ যায় থানা পাইছি। থানা পাই জেল পাই আমাৰ কি আহে যায়? ৰাতি খানা খাম, বেকান নাট খু, খানা যি খাম চিঞৰ। কিয়ৰ খানায়ে? বন্দুক খিৰাম। ছাগাল বিয়া কৰাৰ পৰা যে হাত হাইছি, কম কথা। ছাগাল বিয়া কৰাৰ পৰাহে হাত হাৰিলাক, থানাৰ পৰা কেনকৈ হাত হাৰে চাওঁ নহয়। কম পাৱাৰী মানুহ হ'ব তই। বহচোন, মই পাকঘৰৰ পৰা আহোঁ। অ' হাফিজ ভাই, হাফিজ ভাই, চাওঁ এফালে, এফালে আহচোন। বহাচোন বহা। এই হেৰি, হেই, এই বিয়াখনে বোলে গোটেই অঞ্চল একেবাৰে তোলপা লগাই আছে বোলে। হেই, বহুত পইচা খেলাক দিয়ক। কোনে? আপুনি দিয়া নাই? অ, টকা পাঁচশ মোৰ পৰাও নিছে কায়ে। কিনো ক'বা, প্ৰথম আহি কঁঠাল গুটি আনিলে পাঁচশ টকা, তাৰপিছত ওলাইছে সেই কেৰপা, তাক লাগে এহেজাৰ, তাৰপিছত আকৌ ওলাইছে সেই ভোটৰ ওপৰত দানৰ পৰা দি ভোলা, তাক আকৌ লাগে দুহেজাৰ। হলি কাই খাব টকাগিলা, আহোঁতেনো খাইছে। হৰা, বহু টকা হজম কৰিলে চাগে না? বহু টকাৰ কাৰবাৰ, নিকম্মা মানুহ এনেকে চলে। কাৰ কথা ক'লাবা? তিনো নিকম্মা চলবাক লগি কিবা এটা কৰবা নালাগিব, তিনোৰেতো একো কাম নাই, এনেকে চলি আছে। হৰা, এইবাৰ ফচিব, কাই ফাচাব দিয়ক। পুলিচ কেছ হৈ গৈছেতো, পুলিচে বিচাৰি ফুৰিছে, এতিয়া সাক্ষী পালে মৰিল। অ, মই সাক্ষী দিম, কালি দেখা পুলিচে মোৰ চহী লৈ গৈছে, ইবাৰ মৰব খাটাং। বেয়া নাপাব ছাৰ, মই শিৱসাগৰৰ পৰা আহি এনেকুৱা এটা গৰ্হিত কাম বন্ধ কৰিছোঁ। আপোনালোকেও যদি আগভাগ ল'লেহেঁতেন এনেকুৱা এটা কাম কেতিয়াও হ'ব নোৱাৰিলেহেঁতেন। কি ক'ব চুতীয়া, কিমান কৈছোঁ, কৈ কৈ মুখ বিষাই গৈছে। ঘৰৰ মানুহে যেতিয়া আগভাগ ল'ব তেতিয়া আৰু উপায় নাই। মই একো আগভাগ লোৱা নাছিলোঁ, ভোলাদাও কেৰপাদাই গাঁওখনৰ মংগলৰ কাৰণে কিবা এটা কৰিব খুজিছিল, মই উপায় নাপাইহে ছাগলী খৰচটো দিছিলোঁ। তোমাক কোনেও কোৱা নাছিল নে এইটো এটা গৰ্হিত কাম হ'ব বুলি?
এশবাৰ কৈছিলো চুতিয়া নেমানিলে কি কৰিব ছাৰে যদি তোমাক কৈছিলে নোকোৱা বুলি ক'লে পাপ কৰা হ'ব পিছে এটা কথা হ'ল ভিতৰি ভিতৰি ফাইটিং এখন চলি আছে যে সাংঘাতিক কিহৰ ফাইটিং চলিলে জানায়ে জানে নাৰা মই একোডাল নাজানো ফাইটিং চলিব পাৰে মোৰ ভালৰ বা ফাইটিঙৰ কোনো ভাৱ নাই ভালক ভাল বুলিয়ে ক'ম বেয়াক বেয়া বুলিয়ে ক'ম ঠিকেই ব্যক্তিগত ৰিলেশ্যন বেলেগ বস্তু আৰু সামাজিক দায়বদ্ধতা বেলেগ বস্তু আপুনি মানুহ চিনাই নাই ছাৰ ভিতৰি ভিতৰি ডেঞ্জাৰ বস্তু কোনটো কথা কি সুৰত কয় কেনেকেনো ধৌ এতিয়া কথা হ'ল যি হ'ব হ'ল হ'ল কথাবোৰ বেছি ডিছকাছ কৰি নাথাকিলেই ভাল হ'ব চাগে কেছটো ডিছকাছ নকৰোঁ বুলি ক'লেই নহ'ব নহয় অসামাজিক কাৰ্য হোৱা বুলি কোনোবা সাংবাদিকে কেছ দিছে কথা বহুত ৰখি পাইছেগে কিবা হ'বনে কি আকৌ হ'বলৈ আৰু কিডাল আছে চুতীয়া বিয়াখনত যিখিনি মানুহ জড়িত হৈ আছে সকলোকে এৰেষ্ট কৰিব মাই গুড অ' ছাৰ কিবা এটা এডভইচ কৰক কথাবোৰ যে ইমান ডাঙৰ হ'বগৈ মই ভবাই নাছিলোঁ যিকেইজন মানুহে কেছটো দিছে কেছটো উইথড্ৰ কৰিবলৈ ৰিকুৱেষ্ট কৰিব লাগিব মই ঘৰে ঘৰে যাম যিকোনো পকাই কেছটো উইথড্ৰল কৰিবই লাগিব ছাৰ আপুনি বহক মই ওলাওঁগৈ কি কৈছি অ' আপুনি শুনাই নাই আগৰ মেডাম নাই অ' বদলি হৈ গেল আছি আছি নতুন চান নহয় ইবাৰো সেই মেডামে বা বেলেগ ৰকমৰ হে মেডাম আহি পই নাই ৰ'ব আপুনি অলপ দেৰিকৈ আহক হ'ব দক অঁ অঁ হ'ব দক থওঁ দক গুড মৰ্ণিং মেডাম মৰ্ণিং আচ্ছা ডেকা মেডাম ইয়াৰে সন্মানীয় মানুহৰ এখন লিষ্ট বনাবলৈ দিছিলোঁ নহয় দিছিল দিয়ক মেডাম দিয়ক দিয়ক মানে লেখা হয় নাই ৰ'ব ৱাট আপোনালোকে অফিচাৰৰ অৰ্ডাৰ ফ'ল' নকৰে নেকি ফ'ল' মানে মেডাম কৰোঁ তেনেহ'লে লেখাৰ আগতে ভাবিব লাগিব না কিবা ইম্পৰ্টেণ্ট নাম যদি ৰৈ যায় কালি দিনে ৰাতি ভাবিলোঁ এতিয়া লিখিম দিয়ক লিখক লিখক এনেও আপুনি কথা বেছি কয় মোৰ লগত কিন্তু এইবোৰ নচলিব ডিউটি বেছি কথা কম হ'ব লাগিব মা ভাল ঠাই ভাল ঠাই চিন্তা কৰিব নালাগে কি চাই আছে ডিউটি কৰক মা কোৱা নাই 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 ঠিকে আছে চব ঠিকে আছে তুমি এটা কাম নকৰা কিয় কি কাম কোৱাচোন এই প্ৰেমক লৈ গুৱাহাটীৰ ফালে ফুটিয়াই দিয়া কথাবোৰ ইমান ডেঞ্জাৰ পজিশ্যন পাইছেগে নে বাৰু পাইছেগেতো গোটেইবোৰ খবৰ খাতিলৈ গম পাইছোঁ নহয় গুড মৰ্ণিং মেডাম মৰ্ণিং মৰ্ণিং অ' আপুনি বয়াকে কিনিছে বাইদেউ চুগাৰে বেলেগ নাকি কি আমি অচেতন আমাৰ হুচ নাই আমি বেহুচ সেইগিলা ভাবি লাভ নাই হে গুৰু এতিয়া আমি কি কৰিব আৰু তাকে ভাবিব লাগিব বৰ চিন্তাত পৰি গেলো ভাই ফল ঐ আই মই গুৱাহাটীৰ পৰা আহোঁ দে জাগৰণ হৈছি ৰাইজে কি কৰিব মোক এনে একো নকৰে পলালি গোটেই ঘৰ জ্বলাই দিব কিনো কথা গিলা কহাই ফল কি দিয়ক সিদিনাখন ছাগলটো আনলি বেয়া অৱস্থা হ'ল হৈ কিবা হ'ল ঐ
ও বিয়ার লগত জড়িত থাকা সবকে এরেস্ট করব এথেন বয়াকে গাঠি লাগছে হাই আল্লাহ আমাকে এরেস্ট করব না কিন্তু আমি খাবা হে গেছিলু আমাক নকরে দে বাকি সবকে করব ফোলা কেরপা কথাল গুইটা সবকে করব তাহু পয়সা তুলছিল না সতল দুখান দিয়ার হই পেহি আর ভোলার মায়াককো করব দরা হওয়ার হই বুধে ভাইজানকো করব ছাগাল দান দিয়ার হই প্রেমলতাকো করব ইকেটা যে এরে সব ফাইনাল বাকি কাই থাকিল রান্ধানি পুরোহিত ইগলাখানে পড়ব পারে যাকে করে করি থাকক আমাক এরেস নকলি হবে মুখ এরেস করায় নকরায় সমানে হব দে কিও ফুলে করলু নাকি ধরবাই পারা নাই এ দেখা পুলিশে বাততে লগ পালাক লগ পাই হুদলা বিয়া কি হল কেনেকে গেল সব কলু তার পাছত কলাক ইয়াতে সহি করক ময়ও সহি করি সাক্ষী হয়ে গেলু এ হাই আল্লাহ আপনা কাই কছিল ইমান যত থুমাবার কারণে এঠেন জেঙ্কে মরে হেঙ্কে মরক হেরা দুস্তি মই কথা এটা ভাবিছো কচুন কি কথা মানে পরিবেশটো বেয়া মেরা কাম নকরা কিয় কি কাম কচুন এই প্রেমক লৈ গুৱাহাটীৰ ফালে ফুটিয়ে দিয়া কথাবো ইমান দিন যার পজিশন পাইছে কেনে বাও পাইছে কেটো গুটেবো খবর খাটিলে গম পাইছো নহয় ও হেৰি আগৰ সেই পুলিচ অফিচাৰ গৰাকী নাই তেওঁৰ ঠাইত বেলেগ এগৰাকী আহিছে হে কি কথা কোৱা হে পুলিচ অফিচাৰ বদলি হ'ল নেকি অঁ কি হ'ল ইমান আচৰিত হ'লা যে এতিয়াহে চিন্তাত পৰি গ'লো আগৰজনী হোৱা হ'লে কিবা এটা মেনেজ কৰিব পাৰিলোহেঁতেন সেইবাবে ক'লো তোমালোক দুয়ো গুৱাহাটীলৈ ফুটি দিয়া দুদিনমান ফুৰিছাকে আহা মন চনবোৰ ভাল লাগিব মোৰ কোনো কথা নাই নহয় দোস্তি পিছে ইফালে আকৌ কি কয় আমি ঘৰ এই পলোৱাত নাই ছাগলীজনী কইনা খোজৰ অপৰাধত পুলিচে এৰেষ্ট কৰিব আহিব পাৰে কইলে কক চাওচোন কি হয় মেকুই কলিজাদালৈ জীয়া থকা নাই নহয় কাৰা পুলিচ অফিচাৰৰ পাল্লাত পৰা নাইতো কৰিলে গম পাই যাব শুনিছো বোলে এইগৰাকী সাংঘাতিক কাৰা বস্তু ভাগ্য ভাল মই যে বিয়ালৈ নগলো মইতো যোৱা নাই মুখ্যবিলাকৰ পৰাহে টেনচন হৈছে হব ইমান কাটিং মাৰি থাকিব নালাগে মুখ্য কাৰণেইতো জুই ফুৱাই ফুৱাই ডিউটি কৰি থাকিবলগীয়া হৈছে জ্ঞানী হোৱা হ'লে হেডমাষ্টৰনী হৈ থাকিলোহেঁতেন শুনিলা বহুত দিন থানাক গেলি আহিছো আজি কিবা মনটোত ভয় ভয় ভাৱ মৰিছে পাগলা হৈছে নাকি মেথলি পুলিচ আৰু ডেকা পুলিচক পতে থৈ গুচি এই মই যি কি সেইটো জানা কথা হাও কিয়ে ভাই আচ্ছা আহিলো এক পাকে নাই মেথলিক পটককে পতে থৈ আহো ৰবক মেথলি কি ভাবি আছে ডেকাদা হাও বেটা হাতে মেডাম পতলা গমেই পোৱা নাই ও ডেকাদা ও মেডামৰ মুড কেনে হে ভাল ভাল মস্ত ভাল মুডত আছে যে মই চাহ আনো ৰ ও আমাৰ গিলো চাহ আনবো ও চিংৰা আনবো খুৰমা গজা নাখাওঁ আজি ফিটক নাযায় একে আগে খুৱাম যা চাহ ভালকৈ খুৱাম যা চাহ যা যা আহ যৌ আজি স্পেচিয়েল চাহ খাবি যা এ নহয় বান্দাৰ গুড মৰ্ণিং মেডাম মৰ্ণিং মৰ্ণিং ও আপনি বয়াকে কিনিছে হে বাইদেউ সুগারে বালাক নাকি কি নিজৰ নিজৰ চিনাকিবোৰ দিলেই হ'ল কি হ'ল বোবা নেকি মই ভোলা আৰু ই কেৰপা আৰু মই কোন মোক চুচৰাই আনি লকাপত নহয় মানে এতিয়া মোক লকাপত ভৰাই থলে হ'ল ইয়ে ইয়ে বাইদেউ অ চিনি নাপায় কিবা এটা কৈছিলো তাকে আপুনি ধৰি আছে হেই একেবাৰ বহু আছোন ষ্টেণ্ড আপ আই চে ষ্টেণ্ড আপ Thank you.
এই ডাঙরিয়া হাও মন্ডল বাবু দেখুন হে ও কিবা টেনশন হবল খেনাই টেনশন নহয় অলপ ঘোড়া টেনশন আর ও ঘোড়া কিবা আপদ বিপদ খেনাই বিপদ নহয় আকফালৰ পৰা বিপদ নহয় বুলিও কব নৰি হলাগৰ বা থানাত মাতি নিছি হে ফল আপোনাৰ মত নাই হবলা মোক মাতা মানে মাতিব নেকি ফোন নম্বৰ নাই না মোৰ মাতি বজে খাটা ইয়াত যে ৰৈ আছে সৈখন থানা গৈনো নাহে কিয় কিনো কৈ হে ফল নাম তাকে থানাত যাম মই মাতিব যে ফাইনেল নিজে আগবাঢ়ি থকাই ভাল অকল আপোনাকে নহয় ইয়াৰ বহুতকে যে মাতিব সেইটো ফাইনেল এই কঠাল গুটিয়াক লকাপত ভৰাবই লাগিব অ মেডাম কি কৰে আমাক কৰক গুৰু বুঢ়া মানুহ না কিবা করলি মনে অগস্ত পাবো সরু তুই অগস্ত পাবো চুপ একদম চুপ তা কি করিব লাগে তহতে মুখ শিকাব না লাগে ও কি হে কে মতলব কিবা মাতিছিল কিবা ভাবিলি নে একো ভবা নাই কিবা এটা ভাব একো ভবাত নাই মই ঘৰেই কলেকো পলোৱাত নাই মাতক থানালে যাম কি কব লাগে কম হে ডাকৰিজনী কেছটো বেয়া লাগি আছে যাও লাগে গুৱাহাটীলৈ যাম তাতে হোটেলত দুই তিনিদিন থাকি উভতি আহিম যা ওলাগে যা মই নেযাওঁ গুৱাহাটীত যোৱা চলেৰে মোৰ লগত কলৌজ হবলৈ তাৰাই কৰিব নালাগে মোৰ চব জনা আছে মৰ যেনেকে মৰ মোৰ কি আহে যায় মই বচাবলৈ চেষ্টা কৰিছোঁ কোনোবাই যদি ভাবে মই মৰিম মৰ মৰিবলৈ ধৰা ধৰক আকৌ কোনে বচাব বেকাৰ টেনশ্যন লৈ লাভ নাই একো টেনশ্যন ল'ব নালাগে মোৰ টেনশ্যন মই ল'ম চাওঁচোন কি হয় বাৰু ঐ আকৌজনী ঐ আগৰ অফিচাৰজনী নাই নতুন এজনী আহিছে শুনামতে দুৰ্দান্ত হেনো যি হয় হ'ব ঐ পেম গুৱাহাটীলৈ যাব নালাগে এটা কাম কৰোঁ দে দিনটো চহৰতে কটাই আহোঁ ধুনীয়া হোটেল এখনত ভাত খাম আৰু ভাল চিনেমা এখন চাম একেবাৰে লাষ্ট গাড়ীখন ঘৰলৈ ঘূৰি আহিম থানাত সকলোৱে মোক পলয়া বুলি কওক নিহিলো কলেকো মই মৰিবি এই ওলা বিহুৰ বজাৰ কৰিবলৈ যোৱা বুলি ক'ব পৰা হ'ব যা ওলাগে কি চিন্তা কৰি আছ যা ওলাগে আকৌ যাম কিন্তু খৰচ আধা আধা বাহ মোৰ খৰচত ফুৰিবলৈ নাযাওঁ মানে আপোনাৰ খৰচত ভাতেই নাখাওঁ ফুৰিবলৈ যাম কিয় এই হ'ব দে হ'ব দে খৰচ আপনা আপনা দুষ্টি পক্কা অই সোনকালে ওলা দেৰি কৰিলে আকৌ হোটেলত খাই চিনেমাৰ টাইম মিলাব নোৱাৰিম এইখনে সেই লিষ্টখন নহয় জানো অঁ অঁ ঠিক আছে আচ্ছা ডেকা ইহঁতৰ লগৰজন আহি পোৱা নাই নেকি ও কথাল বিদ্যা ও মহা ধুৰন্ধৰ বস্তু মাতা দেখা পায় পমানে সেই ভোলা গেৰপাক মাতা দেখা পায় পলালে নেকি যেনেকৈ নহওক এই কঁঠাল গুটিয়াক লকাপত ভৰাবই লাগিব অ মেডাম কি কৰে আমাক কৰক গুৰু বুঢ়া মানুহ না কিবা কৰলি মনে অগস্ত পাব সৰু যদি অগস্ত পাব চুপ একদম চুপ তাত কি কৰিব লাগে তহঁতে মোক শিকাব নালাগে অ কি হে কিয় মাতলা তোমাক মই তুমি বুলিয়ে কম দা নাং মানাপি ছোৱালী দেখিলে পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই বৰলাকাই আমাৰ বৰলাকাই বৰলাকাই আগবঢ়ালে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক টাটা সম্পন্ন মশালা আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লাটিনা আর গোদরেজ এক্সপার্ট অরিজিনাল